हेलो फ्रेंड्स, आपनालोके बारु राखी फल विश्वास करेने, राखी भाग्य ग्रह नक्षत्र प्रभाव आदि मानेने? जदिओ बहुते ए विषयबोर सकलोए देखा कोई नामाने बा एबोर विषयक लै मानुहे देखा कोई ठाट्टा मस्करा करे, तथापिओ किन्तु बातरी काकत बा कोनो आलोचनीर सेई अंशतु लै जत राखी फल आदि दिया थाके आमार चकु जायेई। আৰু বিশেষকৈ যদি ক'ৰবাত ৰাশিগতভাৱে ব্যক্তিত্ব সম্পৰ্কত কথা থাকে তেন্তে চকু যাবই। আৰু কেতিয়াবাই যদি সুযোগ সুবিধা পোৱা যায় তেতিয়ালে বিশ্বাস নকৰিলেও আমি আমাৰ হস্তৰেখা কোনো জ্যোতিষীক এবাৰ দেখাব ইচ্ছা প্ৰকাশ কৰোঁ। কিন্তু ফ্ৰেণ্ড, আপোনালোকে হয়তো নাজানে যে মানুহৰ ব্যক্তিত্ব আৰু এটা বস্তুৰে নিৰ্ধাৰণ কৰিব পাৰি, সেয়া মানুহৰ ব্লাড গ্ৰুপ। হয় ফ্ৰেণ্ডছ, আপুনি ঠিকেই শুনিছে। জাপান আৰু চাউথ কোৰিয়াত ৰাশিফলৰ দ্বাৰা ব্যক্তিত্ব নিৰ্ধাৰণ নকৰে, তাত সোধা হয় আপোনাৰ ব্লাড গ্ৰুপ কি। জাপান আৰু চাউথ কোৰিয়াত এনে বহুত থিয়ৰী আছে যিয়ে প্ৰমাণ কৰে যে আপোনাৰ স্বভাৱ, ব্যৱহাৰ, চিন্তাধাৰা বহুখিনি নিৰ্ভৰ কৰে আপোনাৰ ব্লাড গ্ৰুপৰ ওপৰত। 2016 চনত এক সমীক্ষা চলোৱা হৈছিল য'ত 99% মানুহে ব্লাড গ্ৰুপৰ সৈতে নেচাৰৰ মিল পোৱা গৈছিলে। আপুনি হয়তো ইয়াক এক অন্ধবিশ্বাস বুলিব পাৰে, কিন্তু যিহেতু তেজ আমাৰ শৰীৰৰ হিৰে হিৰে বিয়পে, কি ঠিক ই আমাৰ স্বভাৱ নিৰূপণ কৰিব পাৰে? তেন্তে বলকচোন ট্ৰাই কৰি চাওঁ। মানুহৰ শৰীৰত মেইনলি দুই ধৰণৰ এণ্টিজেন থাকে, টাইপ এ আৰু টাইপ বি। এই এণ্টিজেনবোৰৰ উপস্থিতি বা অনুপস্থিতিক লৈ মানুহৰ ব্লাড গ্ৰুপ নিৰ্ধাৰিত কৰা হয়। আৰু তেনেকুৱা ধৰণৰ চাৰি প্ৰকাৰৰ ব্লাড গ্ৰুপ পোৱা যায়, এ, বি, এ বি আৰু অ'। তেন্তে ঠিক আছে, প্ৰথমটো আমি টাইপ এ লৈ আহোঁ। টাইপ এত অকল এ এণ্টিজেন থাকে আৰু টাইপ বিত বি এণ্টিজেন থাকে। টাইপ এ বিত দুয়োটা এণ্টিজেন থাকে আৰু টাইপ অ'ত এটাও এণ্টিজেন নাথাকে। ফ্ৰেণ্ডছ, বলকচোন চাওঁ কোনটো টাইপে কি ব্যক্তিত্ব সূচায়। টাইপ এ, এই ব্লাড গ্ৰুপৰ মানুহবোৰ বহুত স্মাৰ্ট, পেশ্যনেট আৰু চেঞ্জিটেবল হয়। এই শ্ৰেণীৰ মানুহে যিকোনো কাম বহুত ভাবি চিন্তি খুব ভাল উপায় কৰে আৰু সাধাৰণতে খুব ডিচিপ্লিন আৰু অৰ্গেনাইজড হয়। এইসকল লোকে সকলো কথা বহুত ছিৰিয়াছলি লয় আৰু সোনকালে চিন্তিতও হয়, কাৰণ এইসকল লোকৰ তাত ষ্ট্ৰেছ হৰম'ন মানে কৰ্টিজল বেছিকৈ পোৱা যায়। টাইপ এ লোকসকলে কাজিয়া পেচাল ভাল নাপায়, শান্তিপ্ৰিয় হয় এওঁলোক। এইসকল লোক খুব শান্ত, লাজকুৰীয়া আৰু ভদ্ৰ ব্যৱহাৰৰ হয়। এওঁলোক যিমানেই শান্ত আৰু সুচিল হয় সিমানেই জিদ্দী আৰু পেশ্যনেটো হয়। যদি আপোনাৰ বন্ধুৰ ব্লাড গ্ৰুপ টাইপ এ হয় তেন্তে আপুনি চকু মুদি বিশ্বাস কৰিব পাৰে তেওঁক, কিন্তু তেওঁৰ মনৰ কথা ভালদৰে বুজিব নোৱাৰিব, কাৰণ তেওঁলোকে নিজৰ দুখ কষ্ট আনককৈ ভাল নাপায়। এতিয়া আহিছোঁ টাইপ বি। টাইপ বি মানুহৰ তেজত বি এণ্টিজেন থাকে আৰু ই টাইপ এৰ সম্পূৰ্ণ বিপৰীত। য'ত টাইপ এৰ লোকে বহুত ভাবি চিন্তি কিবা সিদ্ধান্ত লয়, তেনে ক্ষেত্ৰত টাইপ বি লোকে হঠাৎ নভবা নিচিন্তাকৈ যিকোনো কঠোৰ সিদ্ধান্ত লৈ লয়। টাইপ এ লোক যিমানেই অৰ্গেনাইজড হয়, টাইপ বি লোক সিমানেই ক্ৰিয়েটিভ আৰু অলপ বহুমুখী আৰু ডিছঅৰ্গেনাইজড হয়। টাইপ এ লোক যিমানেই সহযোগী আৰু বন্ধুত্ব সুলভ হয়, টাইপ বি লোক সিমানে অসহযোগী আৰু ছেল্ফ চেণ্টাৰ্ড হয়। টাইপ এ লোক যিমানেই ফূৰ্তিত বিন্দাছ থাকে, টাইপ বি লোক সিমানেই টেনশ্যনত ডুবি থাকে। কিন্তু এনেকুৱা ক্ৰেজি নেচাৰৰ বাবে টাইপ বি লোকসকল অতি স্পেচিয়েল হয়। তেওঁলোকৰ 24 আৱাৰ্ছেই ব্ৰেইনৰ পৰা এনে কিছুমান আইডিয়া আহে যিবোৰ আনৰ বাবে কল্পনাৰো অতীত। আনপ্ৰেডিক্টেবল, ইৰেছপনচিবল, ৱাইল্ড, ক্ৰিয়েটিভ, চিয়াৰফুল হৈছে টাইপ বি লোকৰ নেচাৰ। এতিয়া আহিছোঁ আমি টাইপ এ বি ব্লাড গ্ৰুপলৈ। এই প্ৰকাৰৰ লোক টাইপ এ আৰু টাইপ বি দুয়ো প্ৰকাৰৰ মিক্সাৰ হয়। এওঁলোকক মানুহে কেতিয়াবা মাল্টিপল পাৰ্চনেলিটি বা বাইপোলাৰ নেচাৰৰ বুলি ভাবে। এনে লোকক যদি আপুনি বহুত ক্ল'জলি নাপায় তেন্তে তেওঁলোকক বুজা কঠিন। এনে লোক বহুত ফূৰ্তিবাজ আৰু সোনকালে বন্ধুত্ব বনাব পৰা বিধৰ হয়। এওঁলোকে হিউমেন নেচাৰ ভালদৰে চিনি পায়, সেয়েহে তেওঁলোকৰ লজিকেল আৰু অবজাৰ্ভেশ্যনেল স্কিল বহুত প্ৰখৰ, আৰু যাৰ বাবে তেওঁলোকৰ ওচৰত দুখ শুনাব অহা মানুহৰ লাইন লাগি থাকে। এওঁলোক বহুত ছেল্ফ চেণ্টাৰ্ড আৰু কমপ্লিকেট হয়। এওঁলোক অলপ কথাবোৰ পাহৰি যোৱা ধৰণৰ আৰু ইৰেছপনচিবলো হয়। আনৰ বাবে এওঁলোক বহুত ক্ৰিটিকেল হয়। এতিয়া আহোঁ আমাৰ ফাইনেল ব্লাড গ্ৰুপ মানে
টাইপ ও লৈ জি গ্রুপ মোহর খুব প্রিয়। এই সকল সকলতক বেলেগ হয়, কিয়নো না এওলোকর তাত এ অ্যান্টিজেন থাকে না বি অ্যান্টিজেন থাকে। এওলোক সকলতক ব্যতিক্রম হয়, কিন্তু সবাতক বেশি শান্ত, আত্মনির্ভরশীল আর বিন্দাস ধরনের হয়। এওলোক যদি অকলে এটা আইলেন্ডত হয়ে আহে আপুনি, তেন্তে তেওলোক বড়িয়াক থাকি যাব পারিব তাতো। সাধারণতে এনে লোকর মগজু আর কর্মনীতির বাবে পথ প্রদর্শক বলেও মানা হয়, কিন্তু এওলোকর কর্মস্পৃহা বাড়ি কামর প্রতি এডিকশনও হয়ে যাব পারে। এই প্রকারের লোক কিছু পরিমাণে জিয়েলাস হওয়া দেখা যায়, কেতিয়াবা রুড, ইনসেনসিটিভ আর অ্যারোগেন টাইপ লাগে। কিন্তু যদি এনে লোকে আপনার ভাল পায়, তেন্তে তেও আপনার সঙ্গ কেতিয়াও নেড়ে আর আপনার বাবে নিজের প্রাণও ত্যাগ করে দিব পারে। আর কেবল এটা কথা মনত রাখব, এওলোক কেতিয়াও মিছা কথা নকব। এই প্রকারের লোকে অনেস্টিক বহুত মানে আর মিছা কথা আর প্রতারণা একবারে সহ্য নকরে। বন্ধু বান্ধবী সকল, আপনার নিজের ব্লাড গ্রুপ কি মোক জানাবসুন কমেন্টত। আর এই যিকেইটা ট্রেড দিছে ব্লাড গ্রুপর লগত নেচারর, আপনার ব্লাড গ্রুপর লগত আপনার ব্যক্তিত্ব মিলিছেনে? যদি মিলিছে কেনেকুয়া মিলিছে বা কোনটো ট্রেড মিলিছে মোক জানাব কমেন্টত। ধন্যবাদ, আকো নতুন ভিডিওলৈ আহিম। আকো শেষত কৈছো, ভিডিওটো লাইক করব, শেয়ার করব, চ্যানেলটো সাবস্ক্রাইব করে দিব। বহুত কষ্ট করে আপনার এই ডাটাবিলাক মই কালেক্ট।